নমস্কাৰ মই কৃষ্ণ শৰ্মা আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ আজিৰ টপিকটো হ'ল ছাগলীৰ গঁড়াল বা ছাগলী থকা ঘৰ আমি কিয় ডিচ ইনফেক্টেড কৰি ৰাখিব লাগে আৰু ইয়াৰ লাভ কি হয় বা নকৰিলে লোকচান কি হ'ব পাৰে মই তাৰ ওপৰতে আজি এই ভিডিঅ'টো বনাই আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই ল'ব আৰু মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছাগলীৰ গঁড়াল যদি আমি সময়মতে ডিচ ইনফেক্টেড কৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে আমাৰ বহুত ধৰণৰ লাভ হয় একচুৱেলি কি হয় আমাৰ ইয়াত এতিয়া বাৰিষা আৰম্ভ হ'বই আৰু ত' সেই বাৰিষা আৰম্ভ হোৱাৰ আগে আগে যদি আমি যিটো আমাৰ ছাগলী গড়াল থাকে সেই গড়ালট আমি যদি ডিসইনফেক্টেড করে রাখো তো পৰা আমি খারি পার মানে ধর এটা বারিষা হওয়ার মাখির বহুতো সংখ্যা বাড়ে আর বহুত আমার ছাগলী বা গরু বহুত ডিস্টার্ব করে থাকে আর তাৰ ফলত আমার বহু ধরনের বেমার আজারও হয় আর এটা কথা হল আপনার যে আমি বনাও বুম এটু চাইছে এই আমি গড়ালটার যা সাং দিচ্ছ আমি বাঁ বা তামুল বা কাঠ ব্যবহার করো তো সেই জাগাত সাগলি রেগুলারলি আমি বান্দার ফলত কি হয় তাতে পেশাব পায়খানা তাতে করে তো সেইটা পেশাব পায়খানা তাতে করার ফলত কি হয় যে আপনার যুক্ত গড়ালত মানে সাংত দিয়া থাকে সেইবিল বস্তু বারে বারে তিতার ফলত তাত বিভিন্ন ধরনের বীজাণু পারে তো সেইবিল মানে আপনি মাহৰি মাহ বা বছৰ ধৰি বছৰে যদি আপুনি তাক ডফেক্টেড নকৰে তেতিয়াহ'লে বিভিন্ন ধৰণৰ ৰোগৰ বীজাণু তাত বিয়পিব পাৰে আৰু তাৰ ফলত কি হৈ যাব আমাৰ আমাৰ যিবিলাক ছাগলী থাকে বেমাৰ ছাগলীবিলাক বেমাৰ হোৱা আৰম্ভ কৰিব আৰু তাৰ ফলত কেতিয়াবা ছাগলীৰ মৃত্যুমুখতো পৰিব পাৰে তো সেইকাৰণে আমি যদি পাৰোঁ আমি সময়মতে ৰুটিন মতে আমি সিহঁতক এই গঁৰালটো মানে যদি আমি ডিচ ইনফেক্টেড কৰি ৰাখিব পাৰোঁ তো আমাৰ বহুতো লাভ হ'ব আৰু এই যিবিলাক এইটো বেইৰ দেখিছে সেই বেইবিলাকতো যদি আমি ডিচ ইনফেক্টেড যিবিলাক পেষ্টিচাইজ থাকে সেই পেষ্টিচাইচাইজবিলাক যদি আমি স্প্ৰে' কৰি ৰাখিব পাৰোঁ তো আমি মহ আৰু মা মাখিৰ পৰাও বহুত মানে মানে ধৰি লওক ক্ষীমালকে আমি সেইবিলাকৰ পৰা সাৰিব পৰা যাব তো এইটো হ'ল মেইন মানে কাৰণ কাৰণ আপুনি যি যিকোনো বস্তুতে যদি আপুনি চাফ চিকুণ যদি কৰি ৰাখে তেতিয়াহ'লে যিবিলাক বীজাণু মানে ৰোগৰ বীজাণু থাকে সেইবিলাক বীজাণুবিলাক বিয়পাৰ মানে চাঞ্চটো বহুত কম হৈ যায় ত' সেইকাৰণে আমি যিমান পাৰোঁ আমি ফাৰ্মবিলাক চাফ চিকুণকৈ ৰাখিব লাগে আৰু ডিচ ইনফেক্টেড কৰি ৰাখিব লাগে ডিচ ইনফেক্টেডৰ কাৰণে আপুনি যদি ফাৰ্মাচীত গৈ পেলাই কয় যে মানে মোৰ গোৱালি বা ছাগলী গঁড়ালটো ডিচ ইনফেক্টেড কৰিবৰ কাৰণে কিবা এটা মেডিচিন দিয়ক বুলি ক'লে তেওঁলোকে নিজে দি দিব যদি আপুনি তেনেকুৱা মানে সুবিধা নাই আপোনাৰ গাঁৱত তেতিয়াহ'লে আপুনি ধৰি লওক চূণ যিটো আমি তামোল পাণৰ লগত খোৱা বগা বুলি কওঁ সেই চূণটো দিও আপুনি ডিচ ইনফেক্টেড কৰি ৰাখিব পাৰে আৰু তাৰ পাছত আপোনাৰ যিটো ফেনাইল গুটিটো আমি পাওঁ যিকোনো গেলামাল দোকানতো পাব পাৰোঁ বা পাণ দোকানতো পাওঁ সেই ফেনাইল গুটিবিলাক আপুনি এক বাল্টি পানীঙত তিয়াই পেলাই সেইটো আপুনি এটা স্প্ৰে মেচিনত ভৰাই আপুনি স্প্ৰে কৰিও আপুনি ডিচ ইনফেক্টেড কৰিব পাৰে ত' যদি আপুনি ফেনাইল গুটিও যদি আপুনি স্প্ৰে' কৰে তেতিয়াহ'লে আপোনাৰ মাখিবিলাক বা মহবিলাক আপোনাৰ যিটো গঁড়াৰ ভিতৰত নাথাকে সিহঁতে তাৰ পৰা ওলাই গুচি যায় বা মরে থাকে তারপিছ পটাশ দিয়েও আপনি ডিসইনফেক্টেড করে রাখবেন তো এই বস্তু হল আপনি অতি সহজভাবে পয়া এটা হল আপনার সূণ দুই নম্বর হল আপনার ফেনাইল গুটি সেইবিল আপনি ৰাখিব করে আৰু যদি আপনার একোই না থাকে যদি একু পও না পায়ও আপনি তো লাস্টত হলে আপনি যদি ডেটল থাকে ডেটল দিয়ে হলেও আপনি যল যাং থাকে সেইট আপনি মাঝে সময় স্প্রে করে থাকি তারপর আমি বহু মানে সীমা এটালৈকে আমি বাচিব পৰা যাব তো যদি আমি ডিচ ইনফেক্টেড নকৰোঁ গঁড়ালটো যদি আমি বহুত দীঘলীয়া সময়লৈকে আমি যদি ডি ডিচ ইনফেক্টেড কৰি নাৰাখোঁ তেতিয়াহ'লে আমাৰ ছাগলীবিলাকে কি কি বেমাৰ হোৱাৰ চাঞ্চ থাকে তো মই সেই বেমাৰবিলাক এতিয়া কৈ আছোঁ বা কি কি লছ হ'ব পাৰে প্ৰথমটো আহিব আপোনাৰ ৱেটগেনত ৱেইটগেইন মানে নহয় সিহঁতৰ কমি যায় স্কিন এলাৰ্জি হ'ব পাৰে ঘা হব পারে শরীরত ইহতর বিভিন্ন ধরনের ঘা মাঝে মাঝে দেখা দিয়ে তো সেইবিলা ঘা হব পারে তারপর ডায়রিয়া ডায়রিয়া পারে পে আপনি পাতল পায়খানা করে থাকে সকলের সেইটাই এটা সমস্যা পারে তেজ কমা তারপর কিডস মর্টেলিটি মানে আপনার যা ছাগলী পালীবিল মৃত্যুমুখত পাৰে মানে আপনার যদি আপনি ডিসনফেক্টেড নকৰে যা ছাগলের পালি থাকে তো সেই পালিবিল তাত বীজাণুবা বিয়পি থাকে তো সেইবিল তাকে ইনফেক্টেড করে আর ছগলী পালিট মৃত্যু হব পে তারপর তার থনবিল মানে ফুলি থাকে ছাগলীর যাক ডাঙৰ ছাগলী থাকে আপনার পোৱালী জন্ম দিয়ে ছাগলী সিহঁতৰ ধনবিলাক ফুলি থাকে বা চেঞ্জ তাৰমানে তাৰ সিহঁতৰ গাখীৰটো মানে বেয়া হয় যিটো আমি গৰম কৰিবলৈ বহু বহোৱাৰ লগে লগে দৈৰ নিচিনাকৈ ফাটে সেইটো আপোনাৰ চেঞ্জ দা মিল্ক বুলি চেঞ্জ মিল্ক বুলি কোৱা হয় একচুৱেলি সেই বেমাৰটোৰ নাম মেষ্টাইটিছ বুলি কোৱা হয় তো মেটাই মেষ্টাইটিছত বেমাৰ হ'ব পাৰে তো এইখিনি হ'ল মেইন মানে বেমার যদি আমি ডিসনফেক্টেড করে যদি নারাখ মানে ছগলী ফার্মটা তো এইবিলাক বেমার হওয়ার চান্স বহুত বেশি থাকে তো সে আমি যদি মাহত এবার ডিসনফেক্টেড করবো তো আমার বহুত ভাল হব যদিও আপনি নয় কমসে কম দুমাস এবার বা তিন মাহত এবার হলেও আপনার পটাশ বা আপনার ফেনাইল গুটি আপনি ডিসইনফেক্টেড করে রাখবে আর মাঝে সময় যদি পারে তেতিয়ালে আপনি ডেটল আপনার পানীত মিক্স করে পেলায় দি ছটিয়ে পেলায় আপনি এটা ক্ষীমালেকি আপনি তার বাঁচি পড়ি তো আর যাক আপনার ছাগলী যদি মলত্যাগ করে বা যুক্ত ল্যাডাটা থাকে সেই ল্যাডাটা আপনার যুক্ত জাগাত পুরি থাকে মানে ধর সাং বানালে পৰা তলত পড়ে সেই জায়গারপা আপনি কমসেকম মাহত এবার হলেও তারপর উঠাই পেলায় বেলে একটা জায়গা চেষ্টা করব যদি ডেইলি সাফা করব সুবিধা থাকে তো আপনি ডেইলি করব যদি নে তো সপ্তাহত করা এবার করার চেষ্টা করব যদি সপ্তাহত নয় তো পনেরো দিন এবার কৰিব তেতিয়াও যদি পোন্ধৰ দিনতো এবাৰ যদি কৰিব নোৱাৰে কমচে কম মাহত এবাৰ হ'লেও যেনেকৈ হ'লেও আপুনি মাছ বিক কৰিব লাগিব যদি সেইবিলাক নকৰে তেতিয়াহ'লে সেই ছাগলীৰ যি য'ত মল ত্যাগ কৰে বা সেই মলৰ বাবে বহু ধৰণৰ বীজাণু বা পোক পৰুৱাবিলাক তাত আহি বহি থাকে আৰু সেইবিলাক কেতিয়াবা এনেকুৱা হৈ যায় যে বেমাৰ কৰিবৰ এটা কেৰিয়াৰ হ'ব পাৰে মানে বিভিন্ন বেমাৰৰ ত' সেইকাৰণে আমি যদি চাফ চিকুণকৈ ৰাখোঁ তো সেইবিলাক বেমাৰ আমাৰ ফাৰ্মত হোৱাৰ চাঞ্চবিলাক এইটিরপর নাইনটি পার্সেন্টলের চান্সবিল কমি থাকে কিয়নো ছাগলী সব আমার ইয়াত বারিষা যেটা হয়তো আপনার এক সপ্তাহ দশ দিনে বা পনেরো দিন একের লেঠারিয়ায় বরষুণ হয়ে থাকে তো তার ফলত হয় হয়েছে আমি একটা ঠাইতে আমি সাগলেক বান্ধি রাখি লাগে যেতে আমি ঠাইতে ছগলী বান্ধি রাখো তো কি হবো ইহি চৌব্বিশ ঘণ্টা খে সাঙতে বই থাকার ফলত ইহতে পেশাব আৰু পায়খানা করে থাকবে ত' তেতিয়া কি হ'ব আপুনি ডেইলি চাফা কৰিবলৈ সুবিধাও নাপাব তাৰ ফলত কি হৈ যায় একে ঠাইতে পেছাব আৰু পায়খানা কৰাৰ ফলত কি হৈ যাব সেই যিটো চাংটো থাকে চাংটো মানে ড্ৰাই নহয় মানে মইশ্চাৰ থাকে বা আপোনাৰ যিটো পেছাবাদে মানে যিটো এৰিয়াত পৰে সেইটো জেগাটো আপুনি নুশুকায় মানে সেইটো তিতা থাকিব বা আপোনাৰ সেইটো ড্ৰাই হিচাপত নাথাকে তো তাৰ ফলত কি হৈ যাব সেই বস্তুটো বাৰে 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 মানে তিতি থকাৰ ফলত তাত বিভিন্ন ধৰণৰ মানে বীজাণু সৃষ্টি হ'ব পাৰে ত' তাৰ পৰাই মানে আপোনাৰ বীজাণুবিলাক ছাগলীৰ গাত গুচি যাব তাৰপিছত কি হ'ব ছাগলীবিলাক লাহে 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 দুৰ্বলো আৰম্ভ কৰিব তাৰপিছত মেষ্টাইটিছৰ প্ৰব্লেম হ'ব পাৰে বা ডায়েৰীয়াৰ প্ৰব্লেম হ'ব পাৰে আৰু তাৰপিছত মৰ্টিলিটিটো বাঢ়ি বাঢ়ি থাকিব ফাৰ্মত ত' যদি মানে সেইবিলাক মৰ্টিলিটিটো বাঢ়ে তেতিয়াহ'লে আপুনি নিজে মানে চিন্তা কৰিব পাৰিব যে আমাৰ ফাৰ্মত কোনো ধৰণৰ লাভ হোৱাৰ মানে লাভ নহয় আমাৰ বৰঞ্চ লছ হ'ব সেইকাৰণে আমি কিছুমান বস্তু ফাৰ্ম কৰোঁতে আমি মানি চলিব লাগিব আমি এলাহ ভাৱটো আনিব নালাগে একচুৱেলি সেইবিলাক কৰোঁতে আমি অকণমান চিৰিয়াছলি কৰিব লাগিব তো আজিৰ টপিকটো এইটোৱেই আছিলে ত' আপোনালোকে নিশ্চয় বুজি পাইছে চাগে যে মানে ছাগলীৰ গঁড়ালটো কিয় ডিচ ইনফেক্টেড কৰি ৰাখিব লাগে তো যদি আপোনালোকে কিবা বুজি পোৱা নাই আৰু কিবা যদি সুধিবলগীয়া থাকিলে আপোনালোকে মোৰ এই কমেণ্টছ কৰিব ত' আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ